Namaskar, my Mrinal Jyoti Goswami, apnalokok ajire anusthanoloi swagatam janaisu. Ami Ahomiya Sahityor Buronji Lipi aru Shashon Adhyayan namor Paithya Bishoyokoronor Hostoti Adhyayor Bishoye Adhyayan kori asilu. Iyar agor bhagtut ami Baishnav Sahityor kichu kotha alochona korilu. Tar logote Shankardevor Sahityrajir Bishoye ami alochona korilu. Etia ami ei somoyor an egoraki ullekhjoggyo kobi Borarpu, Madhavdevor Bishoye kichu kotha alochona korim. Ami sokoloi janu Madhavdev Shankardevor priyo shishyo asil. Tekhetok Borarpu buli ami sokoloi kou. Tekhetor janma Lakhimpurot Leteku pukhurit hoisil. Ami amar paithya bishoyot tekhetor sahityrajinu kenekuwake rochona korisil sei bishoye thurote alochona koribo logake ase. Amar paithya bishoyot antarbhukto hoise. Madhavdevor jibon somporke apnaloke kichu kotha itimoddhe bibhinno somoyot khuni ahise ba porhi ahise. কেনে ধৰে শংকৰদেৱৰ আৰু মাধৱদেৱৰ মিলন হৈছিল সেই কথাখিনি আপোনালোকে নিশ্চয় জানে আমাৰ অসমীয়া সমাজৰ সকলোৱে সেই কথা জানে বুলি মোৰ বিশ্বাস সেইভাৱে সেইখিনি কথা মই দুহৰা নাই তেখেতসকলৰ সাহিত্যৰাজিৰ বিষয়ে থুৰতে কিছু কথা ক'ব বিচাৰিছো আমি শংকৰদেৱৰ সাহিত্যৰাজি যেনে ধৰে ভাগ কৰি লৈছিলোঁ কেবাটাও ভাগত ভাগ কৰি আলোচনা কৰিব পাৰিছিলোঁ ঠিক সেইদৰে মাধৱদেৱে ৰচনা কৰা সাহিত্যৰাজিও আমি কেবাটাও ভাগত ভাগ কৰি আলোচনা কৰিব পাৰো আমি আখ্যানমূলক ৰচনাৰ কথা পোনপ্ৰথমে ক'ব পাৰো মাধৱদেৱে আখ্যানমূলক ৰচনাৰ ভিতৰত কি কি ৰচনা কৰিছিল আমি যদি চাও তাৰ ভিতৰত আমি দুখন গ্ৰন্থ আমি অন্তৰ্ভুক্ত কৰিব পাৰো ৰামায়ণৰ আদিকাণ্ড এখন অনুবাদমূলক ৰচনা আৰু ৰাজহুই কাব্য মাধৱ কন্দলিয়ে ৰামায়ণ ৰচনা কৰিছিল অসমীয়া ৰামায়ণ অনুবাদ কৰিছিল বা ৰচনা কৰিছিল তারে দুটা কাণ্ড আমি বিচাৰি নাপালো আদিকাণ্ড আৰু উত্তৰাকাণ্ড উত্তৰাকাণ্ডটো শংকৰদেৱে আৰু আদিকাণ্ডটো মাধৱদেৱে ৰচনা কৰিছিল আৰু ইয়াতে এই কাণ্ডটিত ৰাম ৰক্ষণৰ জন্ম বৃত্তান্ত আৰু শৈশৱৰ ঘটনাৰাজি কথা বৰ্ণনা কৰা হৈছে আৰু বৰ সুন্দৰভাৱে মাধৱদেৱে ৰচনা কৰিছিল যদিও যেন মাধৱ কন্দলীৰ যি ৰচনাৰ তাৰ লগত যেন মিল আছিল সেই কথাটো আমি তাৰ পৰা দেখিবলৈ পাওঁ মাধৱদেৱে ৰচনা কৰা দ্বিতীয়খন আখ্যানমূলক ৰচনা হ'ল ৰাজসূই কাব্য কাব্যখনি মহাভাৰতৰ ৰাজসূই যজ্ঞৰ আধাৰত ৰচিত দ্বাৰকা আৰু ইন্দ্ৰপ্ৰস্থ শ্ৰীকৃষ্ণৰ ইন্দ্ৰপ্ৰস্থ যাত্ৰা জৰাখণ্ড আৰু ভীমৰ যুদ্ধ শিশুপালৰ গৰ্ভবাক্য আদিৰ বৰ্ণনা কবিয়ে অপূৰ্ব কাব্যিক সৌন্দৰ্য ফুটাই তুলিছে এইখিনিত এই কথাখিনি আমি ক'বই লাগিব আৰু এটা কথা আমি ক'ব লাগিব যে এই কাব্যখনৰ মাজেদিও আমি তেখেতৰ যি মানে বিশেষত্ব তেওঁৰ কাব্য ৰচনাৰ যি কৌশলী বিশেষত্ব আমি দেখিবলৈ পাওঁ ইয়াৰ পিছতে আহিলে আমি দ্বিতীয়টো ভাগৰ কথা ক'বলৈ গ'লে আমি তত্ত্বমূলক ৰচনাৰ কথা ক'ব লাগিব মাধৱদেৱে ৰচনা কৰা তত্ত্বমূলক ৰচনাসমূহৰ ভিতৰত জন্ম ৰহস্য ভক্তিৰত্নাৱলী ভক্তিৰত্নাৱলী নামঘোষা আৰু নামমালিকা উল্লেখযোগ্য ইয়াতে আমি যদি কওঁ যে জন্ম ৰহস্য পুথিখননো কি যে শংকৰদেৱে কোচবিহাৰত আছিল চিলাৰাই দেৱালৰ দেৱানৰ পত্নী ভুৱনেশ্বৰীয়ে ঈশ্বৰৰ উৎপত্তি লীলা আৰু প্ৰলয়ৰ কথা থকা এখন শাস্ত্ৰ ৰচনা কৰিবলৈ অনুৰোধ জনায় পাছত শংকৰদেৱে পাটবাউসীলৈ আহি মাধৱদেৱৰ হতুৱা এখন তেনে এখন কাব্য ৰচনা কৰি ভুৱনেশ্বৰীলৈ পঠিয়াই দিছিল এইখনেই হ'ল জন্ম ৰহস্য পুথিখনত সৃষ্টি আৰু প্ৰলয়ৰ বিৱৰণ আছে আৰু তাৰ মাজেদি হৰিৰ শ্ৰেষ্ঠত্ব প্ৰতিপন্ন কৰা হৈছে ইয়াৰ পিছতে আহিল মাধৱদেৱে ৰচনা কৰা দ্বিতীয়খন গ্ৰন্থ হ'ল ভক্তি ৰত্নাৱলী আমি ইতিমধ্যে কৈছোঁ চাৰি পুথিৰ কথা কৈছিলোঁ কীৰ্তন দশম মোৰ শংকৰ গুৰু ৰত্নাৱলী ঘোষাৰে মাধৱে গুৰু বুলি কওঁ এই ৰত্নাৱলী বৈষ্ণৱ চাৰি পুথিৰ অন্যতম আৰু এই পুথিখনৰ মূল লেখক আছিল বিষ্ণুপুৰী সন্ন্যাসী আৰু মাধৱদেৱে এই পুথিখন বৈষ্ণৱ ধৰ্মৰ উপযোগীকৈ অসমীয়া ভাষালৈ অনুবাদ কৰে মোৰ 13টা অধ্যায় আছে প্ৰতিটো অধ্যায়ক কোৱা হৈছে বিৰোচন আৰু ইয়াতেই ভক্তিতত্ব আৰু বিষ্ণুৰ শ্ৰেষ্ঠত্বৰ কথা বৰ্ণনা কৰা হৈছে তাৰ পাছতেই আহিল মাধৱদেৱৰ আটাইতকৈ শ্ৰেষ্ঠতম ৰচনা নামঘোষা নামঘোষাখনত এহেজাৰ ঘোষা আছে কাৰণে ইয়াক হেজাৰী ঘোষা বুলি কোৱা হয় এই কথাৰ প্ৰসংগত এটা বাণীকান্ত কাকতীয়ে বৰ সুন্দৰ কথা কৈছিল তাৰমানে এই নামঘোষাখনত তিনিটা ভাৱৰ ধাৰা বিহিত হৈ আছে আৰু বিশাল অনন্ত সাগৰ আনন্দৰ সাগৰৰ ফালে ধাৱমান হৈছে আৰু সেইকাৰণে চোৱাংচং বুলি কৈছিল তেখেতে
সোৱান যেনেকে ৰাজহাঁহ ৰাজহাঁহে যেনেকৈ মানে মৃত্যুৰ সময়ত বোলে সাগৰক ধিয়াই উটি গৈ থাকে ঠিক সেইদৰে মাধৱদেৱেও মৃত্যুৰ আগমুহূৰ্তত এই পৃথিৱীখন লিখি তেওঁ যেন সেই ভক্তৰ সৈতে ভগৱানৰ সৈতে লীন হ'বলৈ যেন আগুৱাই গৈ আছিল ভক্তই ভগৱানৰ সৈতে লীন হ'বলৈ যেন আগুৱাই গৈ আছিল এই কথাখিনি কৈছিল ইয়াতে আমি কি পাওঁ তিনিটা প্ৰধান ধাৰা পাওঁ পুণ্যশ্লোক শংকৰ স্মৃতি মাধৱদেৱৰ আত্মলক্ষিমা আৰু শ্ৰীকৃষ্ণৰ ভক্তি মাহাত্ম্য ইয়াত প্ৰকাশিত হৈছে আৰু শেষৰখন পুথি কথা আমি যদি কওঁ এটা তত্ত্বমূলক গ্ৰন্থ হ'ল নাম মালিকা আৰু এই নাম মালিকা কোচ ৰজাৰ বৃদ্ধ মন্ত্ৰী বিৰূপাক্ষ কাজীয়ে পুৰুষোত্তম গজপতিলৈ নাম মালিকা পুথিখন মাধৱদেৱক ভাঙনি কৰিবলৈ অনুৰোধ কৰিছিল নাম মালিকা পুথিখন মাধৱদেৱক ভাঙনি কৰিবলৈ দি পঠাইছিল আৰু মন্ত্ৰীৰ অনুৰোধ ৰক্ষা কৰি মাধৱদেৱে কোচবিহাৰত থাকোঁতে নাম মালিকাখন অসমীয়ালৈ অনুবাদ কৰে আৰু ইয়াতেই নামৰ মাহাত্ম্য আৰু ফলাগমৰ বিৱৰণ পোৱা যায় মাধৱদেৱে ৰচনা কৰা আন এক শ্ৰেণী সাহিত্যৰ কথা আমি ক'বলৈ গ'লে হ'লে অংকীয়া নাটৰ কথা ক'ব লাগিব শংকৰদেৱে যেনেকৈ অংকীয়া নাট ৰচনা কৰিছিল মাধৱদেৱেও তেনেকৈ কেইবাখনো অংকীয়া নাট ৰচনা কৰিছিল তেখেতে মূলতঃ ছখন নাট ৰচনা কৰিছিল বুলি কোৱা যায় সেইকাৰণে গুৰু বাৰনাট গুৰু বাৰনাট বুলি কয় কথাষাৰ কোৱা যায় শংকৰদেৱৰ ছখন মাধৱদেৱৰ ছখন চুৰ ধৰা পিম্পৰা গুচোৱা অৰ্জুন ভঞ্জন ভূমি লেটোৱা আৰু ভোজন বেহাৰ এইকেইখন এই পাঁচখন মূলতো আছিল আৰু শেষত আৰু এখন পুথি তেখেতে ৰচনা কৰিছিল ইয়াৰ পাছৰ ভাষাটো আহিল অংকীয়া নাট শংকৰদেৱৰ গুৰু শংকৰদেৱৰ পদাংক অনুসৰণ কৰি মাধৱদেৱেও কেইবাখনো অংকীয়া নাট ৰচনা কৰিছিল তেখেতে মূলতঃ ছখন নাট ৰচনা কৰিছিল চুৰ ধৰা পিম্পৰা গুচোৱা অৰ্জুন ভঞ্জন ভূমি লেটোৱা ভোজন বেহাৰ আৰু ভূষণ হৰণ ইয়াৰ কোনোবাই কোনোবাই তেখেতৰ নামবিলাক বেলেগ বেলেগ নামো কয় পিছৰ কেইখনৰ নাম আৰু কেইবাখনো তেখেতৰ নামত পোৱা যায় যদিও এই ছয়খন আৰু শংকৰদেৱৰ ছখনক মিলাই গুৰু বাৰনাট বুলি কোৱা যায় মন কৰিবলগীয়া যে মাধৱদেৱে যিকেইখন নাট ৰচনা কৰিছিল তাতে বালগোপাল বা শ্ৰীকৃষ্ণৰ শিশুসুলভ দুষ্টালি ভেম অভিমান চুৰি সূৰ্যক্ৰিয়া আদিৰ চিত্ৰ ৰূপায়িত হৈছে ইয়াত একো একোটা পূৰ্ণাংগ কাহিনী নাই আৰু তেখেতৰ ল'ৰালিকালৰ একো একোটা মুহূৰ্তহে আমোদজনকভাৱে কৌতূহলপূৰ্ণভাৱে নাটকীয় ৰূপ দিয়া হৈছে আৰু ইয়াতে শিশুকৃষ্ণৰ চৰিত্ৰটোহে আমি প্ৰাধান্য দেখা পাওঁ আৰু বহু সময়ত দেখা পাওঁ যে গীতিনাট্যৰ দৰে এইবিলাক মেক্সিমাম গীতৰ লগত সেইবাবে ঝুমুৰা বোলা হৈছে অৰ্জুন ভঞ্জনৰ বাহিৰে বাকীখনক ঝুমুৰা বোলা বুলি কোৱা হয় কাৰণ পূৰ্ণাংগ কথাবস্তুৰ পৰিৱৰ্তে ক্ষুদ্ৰ ঘটনা বা পৰিস্থিতিক লৈ ঠেক পৰিসৰৰ নাট ৰচনা কৰা হয় আৰু সেইবোৰকেই ঝুমুৰা বুলি কোৱা যায় ঝুমুৰা সম্পৰ্কে আপোনালোকে যদি পৰৱৰ্তী সময়ত অধ্যয়ন কৰিব বিচাৰে তেতিয়াহ'লে অসমীয়া সাহিত্যৰ বুৰঞ্জী সত্যেন্দ্ৰনাথ শৰ্মাৰ কিতাপখনৰ লগতে অসমীয়া নাট্য সাহিত্য নামৰ যিখন পুথি সত্যেন্দ্ৰনাথ শৰ্মাই ৰচনা কৰিছে বা লিখি থৈ গৈছে সেইখন আপোনালোকে অধ্যয়ন কৰিব পাৰে ইয়াত আপোনালোকক থোৰতেহে আমি কথাখিনি ক'ব বিচাৰিছোঁ মন কৰিবলগীয়া এটা কথাই যে এইবিলাকত এটা সৰু সৰু আখ্যানৰ ওপৰত ভেটি কৰি ৰচনা কৰা হৈছে সেইকাৰণেহে ইয়াক ঝুমুৰা বুলি কোৱা হৈছে নাট বুলি কোৱা নাই আৰু বাৎসল্যভাৱৰ প্ৰকাশক কৌতূহলপূৰ্ণ পৰিস্থিতিৰ বৰ্ণনাই মাধৱদেৱৰ নাটকেইখনক সজীৱ আৰু জনপ্ৰিয় কৰি তুলিছে ইয়াৰ পিছতে আহিল বৰগীত আমি ইতিমধ্যে কৈছোৱেই শংকৰদেৱে বৰগীত ৰচনা কৰিছিল তেখেতে ৰচনা কৰা গীতসমূহ কমলাবায়নে আওৰাবলৈ নিওঁতে জুয়ে পুৰিলে ফলস্বৰূপে শংকৰদেৱৰ শোকৰ সৃষ্টি হ'ল আৰু তেখেতে মাধৱদেৱে ক'লে বৰাৰপু অতি কষ্ট কৰি গীতখিনি কৰিলোঁ পুৰিলে তুমি কৰা এই গুৰুৰ বাক্য শিৰোগত কৰি মাধৱদেৱে বৰগীত ৰচনা কৰিব ধৰিলে বৰ্তমানলৈকে মাধৱদেৱে ৰচনা কৰা গীতৰ সংখ্যা সৰ্বসন্মতভাৱে 157টা মাধৱদেৱে ৰচনা কৰা 157টা আৰু শংকৰদেৱে ৰচনা কৰা 34টা বৰগীত লৈ বৰ্তমানলৈকে সৰ্বসন্মতিক্ৰমে ইয়াত মতবিৰোধ আছে যে 191টা বৰগীত আছে বুলি আমি কওঁ আৰু এই বৰগীতসমূহ হ'ল তাৰমানে যে ইয়াতে মাধৱদেৱে যিখিনি গীত ৰচনা কৰিছিল ইয়াতে দেখোঁ যে বাৎসল্যভাৱৰ প্ৰাধান্য অতি বেছি বীৰ বিষয়ৰ গীত দুই এটা আছে কিন্তু তাৰমানে কিন্তু বাৎসল্যভাৱৰ কৃষ্ণৰ শিশুকৃষ্ণৰ চোৰ চাতুৰী খেলন জগন এইবিলাকৰ কথাই তাৰমানে আমি ইয়াত বেছিকৈ দেখিবলৈ পাওঁ আৰু শংকৰদেৱৰ যিবোৰ গীত ৰচিত এতিয়ালৈকে আছে সেই আটাইবোৰে প্ৰাৰ্থনাসূচক আৰু মানৱ জীৱনৰ দুষ্প্ৰাপ্য অথচ ক্ষণভংগুৰ আৰু মায়াময় এই কথাখিনিকেই কৈছে হৰিভক্তিৰ মহাচন্দ্ৰ জীৱনৰ কথা কৈছে
আৰু মাধৱদেৱৰ ৰচনাত এইবোৰ কেতবোৰত এইবোৰ ভাৱৰ পুনৰুক্তি ঘটিছে যদিও বেছিভাগ গীততে শিশুখ্ৰীষ্টৰ বাল্যকালৰ ৰং বিৰঙৰ চিত্ৰ ফুটি উঠিছে। আমি সকলোৱে জানো মাধৱদেৱৰ সাহিত্যৰাজিত আমি বাৎসল্য প্ৰেমৰ কথা দেখিবলৈ পাওঁ, আৰু সেইবাবেই কোৱা যায় বাৎসল্য প্ৰেম মাধৱদেৱৰ ভক্তি জীৱনৰ সৰ্ব। গীত, পদ, নাট সকলোতেই তেওঁ শ্ৰীকৃষ্ণৰ শিশু চৰিত্ৰ সজীৱ ৰূপত ফুটাই তুলিছে। আপোনালোকৰ পাঠ্য বিষয়ত ইমানখিনি কথাই অন্তৰ্ভুক্ত হৈছে মাধৱদেৱৰ বিষয়ে, সেইকাৰণে মাধৱদেৱৰ বিষয়ে আমি ইমানতে সামৰিলোঁ। ইয়াৰ পিছৰ আমি আকৌ আমাৰ পাঠ্য বিষয়ত অন্তৰ্ভুক্ত থকা আন এগৰাকী কবিৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। তেখেতৰ নাম হ'ল অনন্ত কণ্ডলী। মহাপুৰুষ দুজনাৰ পিছত তেৰাৰসৱৰ অনুগামীসকলৰ ভিতৰত অনন্ত কণ্ডলীৰ নাম অন্যতম। তেখেতৰ ঘৰ হাজোত আছিল, বাপেক ৰত্ন পাঠক, হাজোৰ মাধৱ দেৱালয়ৰ পাঠক আছিল বুলি কোৱা যায়। ৰত্নবোধকৰ পুতেক হৰিচন্দ্ৰই হৰিচৰণেই তৰ্কশাস্ত্ৰত পাণ্ডিত্য লাভ কৰি অনন্ত কণ্ডলী নাম পায় বুলি কৈছে। আৰু তেখেতক বিভিন্ন বিভূষণেৰে, তেখেতৰ নামৰ বিভিন্ন বিভূষণেৰে আছে, কোনোবাই ভাগৱতাচাৰ্য, ভাগৱত ভট্টাচাৰ্য, চন্দ্ৰভাৰতী, এনেধৰণৰ নাম তেখেতক দিছিল। আৰু তেখেতে ৰচনা কৰা পাঁচখন কাব্যৰ কথা আমি জানো, আৰু এখন নাট আমি পাইছোঁ, ৰামায়ণ, কোমৰ হৰণ, বৃত্তাসুৰ বধ, মধ্য আৰু শেষ দশম, আৰু মহিৰাৱণ বধ, এইকেইখন কাব্য তেখেতে ৰচনা কৰিছিল। আৰু একমাত্ৰ নাটকখন আছিল সীতাৰ পাতাল প্ৰৱেশ। আমি ইতিমধ্যে সকলোৱে জানো যে মাধৱ কণ্ডলীয়ে অসমীয়া ভাষাত প্ৰথমখন ৰামায়ণ ৰচনা কৰিছিল। তাৰ পাছত পৰৱৰ্তী সময়ত তাৰ দুটা খণ্ড যেতিয়া নাইকিয়া হৈছিল, শংকৰদেৱে এটা খণ্ড আৰু মাধৱদেৱে এটা খণ্ড ৰচনা কৰিছিল, কিন্তু তেওঁৰ পিছতে সম্পূৰ্ণৰূপে সাতটা কাণ্ড ৰচনা কৰিছিল বুলি কয়। যদিও তেওঁ অনন্ত কণ্ডলীয়ে পাঁচটা কাণ্ডহে ৰচনা কৰিছে, সাতটা কাণ্ড কৰা নাই। ৰামায়ণখনৰ সাতটা কাণ্ড আছে বুলি কোৱা যায়। অনন্ত কণ্ডলীয়ে ৰামায়ণখন নিজৰ ভাষাৰে ৰচনা কৰিছিল, কিন্তু তেওঁ পাঁচটা কাণ্ডহে পোৱা যায়, আৰু তেওঁৰ ৰচনাৰো আদি আৰু উত্তৰাকাণ্ড পাবলৈ নাই। আৰু ভক্তিৰ প্ৰাধান্যই এইখন কাব্যৰ মূল বৈশিষ্ট্য আছিল। তেওঁ ৰচনা কৰোঁতে ভক্তিকে বেছি প্ৰাধান্য দিছিল, আৰু সেইবাবে এই ৰামায়ণখনক বৈষ্ণৱ সংস্কৰণ বুলি কয়, বহুতে বৈষ্ণৱ সংস্কৰণ বুলি নামাকৰণ কৰিছে। তাৰপিছতে তেখেতে ৰচনা কৰা আনখন পুথি হ'ল কোমৰ হৰণ। ইয়াত কোমৰ হৰণ বুলি ক'লে নাতি, শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধ আৰু শোণিতপুৰৰ বাণ ৰজাৰ কন্যা উষাৰ প্ৰেমক কৰি এই কাব্যখন ৰচনা কৰা হৈছিল। কেনেদৰে মানে উষা অনিৰুদ্ধৰ মিলন ঘটিছিল, চিত্ৰলেখাই কেনেদৰে উষাক অনিৰুদ্ধক হৰণ কৰি লৈ গৈছিল, এই কথাখিনিকে ইয়াতেই তাৰমানে প্ৰকাশ পাইছে। শেষত হৰিহৰৰ যুদ্ধৰ কথাই ইয়াত বৰ্ণিত হৈছে। ঠিকে বিত্ৰাসুৰ বধ নামৰ যিখন কাব্য, তাত বিত্ৰাসুৰক বধ কৰি দধিচী মুনিৰ অস্থিৰে বজ্ৰ নিৰ্মাণ কৰাৰ কথা বৰ্ণনা কৰা হৈছে। ভাগৱতৰ পৰা এই কাহিনীভাগ লোৱা হৈছিল। খুব সৰস আৰু প্ৰাঞ্জল ভাষাত বৰ্ণনা কৰা হৈছিলে কাব্যখনত। ইয়াৰ পিছত আহিলে মহিৰাৱণ বধ। মহিৰাৱণ বধ কাব্যখনৰ কাহিনীভাগ ৰামায়ণৰ পৰা লোৱা হৈছে। ৰাৱণৰ পুতেক মহিৰাৱণে ৰাম লক্ষ্মণ শুই থাকোঁতে হৰণ কৰি দি পাতালত কালীমূৰ্তিৰ আগত বলি দিবলৈ ধৰোঁতেই হনুমানে তেখেতক শেষ মুহূৰ্তত ৰক্ষা কৰিছিল আৰু মহিৰাৱণক বধ কৰিছিল। এই কথাখিনিকেই এই মহিৰাৱণ বধ কাব্যখনত বৰ্ণনা কৰা হৈছে। অনন্ত কণ্ডলীয়ে পাঁচখন কাব্য ৰচনা কৰিছিল যদিও তেওঁ তাৰমানে অক্ষয় কীৰ্তি বুলি মানুহে বা সমালোচকসকলে মানি লয়, সেইখন হ'ল মধ্য আৰু শেষ দশম। ভাগৱতৰ দশম স্কন্ধৰ আদি ভাগ শংকৰদেৱে ৰচনা কৰিছিল আমি জানো। বাকী দুটা অৰ্থাৎ মধ্য আৰু শেষ দশম ৰচনা কৰিছিল অনন্ত কণ্ডলীয়ে। আদিকাণ্ডৰ যিখিনি ভাগ আছিল সেইখিনি শংকৰদেৱে ৰচনা কৰিছিল বেছিভাগ, তাৰ পাছত অনন্ত কণ্ডলীয়ে মধ্যম আৰু শেষৰ খণ্ডকেইটা বা শেষ দশমখিনি অনুবাদ কৰিছিল। আৰু তেখেতে অনুবাদ কৰোঁতে শংকৰদেৱৰ ৰীতিকে অনুসৰণ কৰিছিল। আৰু কাৰণ আমি এই কথাটো কিয় প্ৰমাণ পাওঁ, তাৰ কাৰণটো হ'ল প্ৰতিটো অখ্যানৰ শেষত শ্ৰীকৃষ্ণৰ মাহাত্ম আৰু ভক্তিৰসৰ প্ৰভাৱ অক্ষুণ্ণ ৰাখিব বিচাৰিছিল। এই কাব্যখনত কণ্ডলীৰ পাণ্ডিত্য, দাৰ্শনিক জ্ঞান আৰু কঠিন বস্তুৰ প্ৰাঞ্জলভাৱে অনুবাদ কৰিব পৰাৰ ক্ষমতাৰ কথা আমি দেখা পাওঁ। ইয়াৰ পিছতে আহিল তেখেতে এখন নাটক ৰচনা কৰিছিল, একমাত্ৰ নাটক, সেইখন হ'ল সীতাৰ পাতাল প্ৰৱেশ। ৰামায়ণৰ কাহিনীভাগ আমি সীতাৰ পাতাল প্ৰৱেশ বুলি কোৱাৰ লগে লগে আমি গম পাওঁ যে এই কাহিনীভাগ আমি ৰামায়ণৰ পৰাই ল'ব লাগিব। এখন মানে ইয়াৰ পৰৱৰ্তীখন শংকৰদেৱ মাধৱদেৱৰ পিছত যিবোৰ নাট ৰচিত হৈছিল তাৰে বহুখিনিতেই
তার যে বৈশিষ্ট্য শঙ্করদেব নাটৰ যে বৈশিষ্ট্যসমূহ আছিল সেই বৈশিষ্ট্যসমূহ কমি গৈছিল কিন্তু এই নাটখন সম্পূৰ্ণৰূপে যেন বৈশিষ্ট্যসমূহ ৰক্ষিত হৈছিল এই কথাখিনি আমি ক'ব পাৰোঁ আৰু সেইবাবে দেৱেন্দ্ৰনাথ বেজবৰুৱাই মত পোষণ কৰিছে যে এখন এখন সৰ্বাংগ সুন্দৰ নাট আৰু সীতাৰ পাডাল প্ৰৱেশ নাটখনি শংকৰদেৱৰ নাটতকৈ কোনো গুণে কম নহয় বুলি তেখেতে মন্তব্য কৰিছে আজিলৈ আমাৰ এই খণ্ডটোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ এই খণ্ডটোত আমি মাধৱদেৱৰ সাহিত্যকৃতি আৰু অনন্ত কণ্ডলীৰ সাহিত্যকৃতি সম্পৰ্কে কিছু কথা আলোচনা কৰিলোঁ ইয়াৰ পিছৰ খণ্ডটোত শংকৰী যুগৰ বৈষ্ণৱ সাহিত্যৰ বিষয়ে যেতিয়া আমি আলোচনা কৰি আছোঁ তাৰ শেষৰ খণ্ডটোত আমি ৰাম সৰস্বতীৰ কথা আলোচনা কৰিম আৰু অসমীয়া সাহিত্যৰ যে গদ্য সাহিত্য যেনেদৰে সৃষ্টি হৈছিল সেই গদ্য সাহিত্যটো কেনেদৰে সৃষ্টি হৈছিল সেই বিষয়ে থোৰতে কিছু কথা আলোচনা কৰিম ধন্যবাদ